guys, welcome to my channel. I am Smita. আজি এটা আনবক্সিং ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিছো। আনবক্সিং ভিডিওবোৰ দিয়াৰ কাৰণ হৈছে আপোনালোকে যেতিয়া অনলাইন শ্বপিংৰ এপছ বিলাকত তাতে থকা বস্তুবোৰ চাই তেতিয়া আপোনালোকৰ কিছুমান বস্তু অৰ্ডাৰ কৰিব মন যায়, কিন্তু সেইবোৰ ভাল নে বেয়া সেইবোৰ ভাবি থাকোতে আপোনাৰ অনলাইন অৰ্ডাৰ কৰা নহয়। যেতিয়া কোনোবাই অৰ্ডাৰ কৰে আৰু ফাৰ্ষ্ট বস্তুটোৱে বেয়া আহে তেতিয়া আমাৰ অনলাইন শ্বপিংৰ ওপৰত বিশ্বাস নোহোৱা হৈ পৰে। মোৰ লগতো তেনেকুৱা হৈছে। মই এটা পাৱাৰ বেংক অৰ্ডাৰ কৰিছিলো চেস্কাৰ, তাৰ পিছত সেইটো বেয়া আহিছে। ৰিটাৰ্ণ কৰিম বুলি ভাবিছিলো, কিন্তু মই কোনোতে এইটো নাচালো, তাত থকা ৰিচিপ্টখন মই ক'ৰবাত পেলাই দিলো, সেইকাৰণে মই এইটো ৰিটাৰ্ণ কৰিব নোৱাৰিলো। আৰু আপোনালোকে মনত ৰাখিব, অনলাইন অৰ্ডাৰ কৰাৰ পিছত বস্তুটো যেতিয়া আপোনালোকৰ হাতত আহি পায় তেতিয়া আপোনালোকে ৰিচিপ্টখন পেলাই নিদিব, ৰিচিপ্টখন সদায় লগত ৰাখিব। ইয়াৰ বেছি কথা নকয়, বলক এইটো আনবক্সিং কৰো। আপোনালোকৰো চাগে চাবলৈ মন গৈ আছে কি আছে। এইটো হৈছে পেকেজিংটো, চাওক ধুনীয়া পেকেজিঙত আহিছে। এতিয়া মই কেঁচিখনেৰে এইটো আনবক্সিং কৰিম। কাটা হৈ গৈছে। ৱাও, এইখন ডিম্পু বৰুৱাৰ ভাষাত ক'বলৈ গ'লে ইয়াৰ কুৰ্তি। ইয়াতে কিবা কিবি লিখা আছে, ইয়াৰ দাম আৰু কিবা কিবি আছে আৰু ইফালে ধুনীয়াকৈ টেপ মাৰি থোৱা আছে। আৰু পেকেজিং আছে, চাব মন গৈ আছে। চাওক ইমান ধুনীয়া, যেনেকৈ দেখিছিলোঁ ফ্লিপকাৰ্টত অৰ্ডাৰ কৰোঁতে ছেইম তেনেকুৱাই আহিছে, কিন্তু ইয়াত বেটাৰীটো লগোৱা নাই। ইয়াৰ লগত বেটাৰী অহা নাই, মই নিজে লগাব লাগিব এইটো কিনি আনি কিনে। এইটো এনেই তাৰ কিবা ভাঙি কিনে পৰিছে, কভাৰ আছিলে, তিনিটা কভাৰ আছিলে। এইটো আকৌ পলিথিনেৰে ধুনীয়াকৈ মেৰাই থোৱা আছে। এইটোও কাটি দিওঁ, ধুনীয়া লাগিব তেতিয়া দেখা। ইয়াত থকা পলিথিনো কাটি দিব লাগিব, তেতিয়া দেখাত ভাল লাগিব। চাওক এই দুটা ৰাধা আৰু কৃষ্ণ, কিমান ভাল লাগিব। ৰাতিপুৱা উঠি ঘৰটো চাওঁ আৰু ৰাধা কৃষ্ণ থাকিব ওচৰতে। আৰুনো কি ক'ম এই ঘড়ীটোৰ বিষয়ে, আপোনালোকেতো দেখিছেই কিমান ভাল কিমান বেয়া, দেখি বুজিছেই। মাত্ৰ বেটাৰীটো অহা নাই, মই বেটাৰীটো কিনি আনি লগাব লাগিব। এইখিনিয়ে আৰু এতিয়া আপোনাৰ মোৰ বক বন্ধ কৰোঁ, ধুনীয়া এটা মিউজিক লগাই দিওঁ। চাওক ঘড়ীটো এতিয়া ধুনীয়াকৈ, আৰু ভাল লাগিলে অৰ্ডাৰ কৰি চাব পাৰিম, মই লিংক ডেছক্ৰিপশ্যনত দি দিম। Does the beat take you over? You just can't breathe. Do you feel your bones start to shake? Do you feel the earthquake? Do you feel your bones start to shake? এই ঘড়ীটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে অৰ্ডাৰ কৰি চাব পাৰে। আৰু আজি ভিডিঅ'টো এইখিনি আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰিব, যাতে মই আগলৈ নতুন নতুন ভিডিঅ' মই আপোনালোকে পঢ়ি পাব পাৰে। তেতিয়াহ'লে বাই গাইজ।